Hey, what's up everyone? Welcome back to my channel. My name is Khanjan. Aji ami kotha batim forearms er uporot. Iar agor mo video to thudisilu je forearms er video lagibone nai. Tate bohute comment korise je teiloko forearms er video eta lage. So aji ami forearms er bikhoye kotha batim. Video to start korar agote moi apnalok eta kotha janai thau je ei forearms er video to apunar duta partot moi divide korisu. Karon jodi moi gotei khini eta partot moi bujabo jao, bohut dighol hoi jabo. So video to apnaloke side agok yake loi. Let's get started. বহুত ধৰে আপোনালোকৰ কোৱেশ্চন থাকে যে ফোৰআৰ্মছ টো মোৰ ডাঙৰ নহয় ইমান এক্সাৰসাইজ কৰিছো বা ফোৰআৰ্মছৰ ইমানখন ৰুটিন মাৰিছো এনেকে এক্সাৰসাইজ কৰিছো তেনেকে এক্সাৰসাইজ কৰিছো ফোৰআৰ্মছৰ কাৰণে বাট ফোৰআৰ্মছ টো মোৰ ডাঙৰ হোৱা নাই ফাৰ্ষ্ট আপোনালোকে জানিবলগীয়া কথা হৈছে আপোনাৰ ফোৰআৰ্মছৰ এনাটমি ফোৰআৰ্মছ মাছল টো দেখাত বহুত হৰু বাট তাতেও আপোনাৰ তিনিটা মাছল ইনভলভ হৈ থাকে আৰু সেই তিনিটা মাছল লগ হৈ আপোনাৰ গোটেই ফোৰআৰ্মছ টো গঠন হয় এতিয়া আপোনালোকৰ কোৱেশ্চন হ'ব পাৰে যে মই তো অনলি মই ফোৰআৰ্মছৰ এক্সাৰসাইজৰ কথা উঠিছিলো কিয় আমি এনাটমি জানিব লাগে বাট এনাটমি টো জনাটো বহুত দৰকাৰ কাৰণ ফোৰআৰ্মছ মাছল টো হৈছে হৰু আৰু তাক ডাঙৰ কৰিব লাগিলে আপোনাৰ গোটেই এনাটমি টো জানিব লাগিব আপুনি কেনেকে কাম কৰে কোনটো মাছলে কোট কাম কৰে গোটেইখিনি জানিব লাগিব যেনেকে মই কলো যে ফোৰআৰ্মছ টো আমাৰ তিনিটা মাছলেৰে গঠিত হৈ আছে হৰু হৰু তিনিটা মাছলেৰে ফাৰ্ষ্ট মাছল টো হৈছে আপোনাৰ ব্ৰেকিঅ'ৰেডিয়ালিস এই মাছলটো আপোনাৰ এলবোৰ লগত কানেক্ট হৈ থাকে আৰু আমি যি এই মুভমেণ্টটো কৰোঁ এলবোৰ লগত যিটো আমি মুভমেণ্ট হয় তাতে আমাক এই মাছলটোৱে কাম কৰে নেক্সট আমাৰ মাছলটো হৈছে ফ্লেক্সৰ মাছল ফ্লেক্সৰ মাছল হৈছে আপোনাৰ এই মাছলটো আপোনালোকক মই যদি দেখাই দিওঁ এই মাছলটোৱে আপোনাৰ ৰিষ্ট আৰু আপোনাৰ ফিংগাৰৰ এক্সটেনশ্যনত সহায় কৰে ইয়াৰ লগতে এই মাছলটোৱে আপোনাৰ হাতৰ পাতাটো ওপৰলৈকে আৰু আগলৈকে ঘূৰাত সহায় কৰে এতিয়া আমাৰ লাষ্ট মাছলটো হৈছে ফোৰআৰ্মছৰ এক্সটেনশ্যন মাছল এই মাছলটো আপোনাৰ এই মাছলটোৱে আপোনাৰ হাতখন পিছফালে বা আপোনাৰ তলৰ ফালে ঘূৰাত সহায় কৰে আৰু লগতে আপোনাৰ হাতটো বেণ্ড হোৱাত সহায় কৰে এতিয়া আমি গম পালোঁ যে ফোৰআৰ্মছটো আমাৰ সৰু সৰু তিনিটা মাছলেৰে গঠিত এতিয়া যদি আপোনাৰ ফোৰআৰ্মছটো ডাঙৰ দেখিব লাগে আমাৰ ফাৰ্ষ্ট চকুত পৰা মাছল হৈছে আপোনাৰ ব্ৰেকিঅ'ৰেডিয়ালিছ কাৰণ এইটো আমাৰ সন্মুখত থাকে সেইকাৰণে আমাৰ সহজতে চকুটো তাতেই যায় আৰু সেই মাছলটো ডাঙৰ কৰিব লাগিলে আপোনাৰ যদি মই কওঁ বেষ্ট এক্সাৰচাইজ হৈছে হামাৰ কাৰ্ল বা আপোনাৰ ৰিভাৰ্ছ কাৰ্ল আৰু মই কেনেকৈ এক্সাৰচাইজবিলাক কৰিব লাগে মই নেক্সট পাৰ্টটোত আপোনালোকক গোটেইখিনি দেখাই দিম লগতে আৰু কি কি এক্সাৰচাইজ আছে গোটেইখিনি দেখাই দিম বাট আজি মই আপোনালোকক সেই এক্সাৰচাইজৰ উপৰিও আপোনালোকে এই টিপছ বা ট্ৰিপছকেইটা যদি আপোনালোকে গম পায় তেতিয়াহে আপোনাৰ ফোৰআৰ্মছটো ডাঙৰ হ'ব নহ'লে নহয় আৰু মই আপোনালোকক এটা কথা কওঁ যে ফোৰআৰ্মছ মাছলটো আপোনালোকে দৈনন্দিন যিমান কাম কৰে সকলোতে ইনভলভ হয় আপাৰ বডিৰ যিমান কাম আছে আপুনি বস্তু এটা দাঙিছে উঠাইছে বা আপুনি টানিছে আপোনালোকৰ দৈনন্দিন যিমান কাম আছে গ্ৰিপৰ সহায়ত কৰা যিমান কাম আছে আপোনাৰ হাতেৰে কৰা গোটেই কামবিলাকত আপোনাৰ ফোৰআৰ্মছ মাছলটো ইনভলভ হয় চ' ফোৰআৰ্মছ মাছলটো ডাঙৰ কৰিব লাগিলে অনলি এটা পাৰ্টিকুলাৰ আপুনি ৰুটিন ফ'ল' কৰি ফোৰআৰ্মছৰ কাৰণে ডাঙৰ কৰিব নোৱাৰে ন' ডাউট আপোনালোকৰ ইউটিউবতে হওক গুগলতে হওক আপোনালোকে বহুত ৰুটিন পাব ৰুটিন ফৰ হিউজ ফোৰআৰ্মছ বা আপোনাৰ বিগাৰ ফোৰআৰ্মছ ৰুটিন ৰিষ্ট কাৰ্ল কৰক কিবা কৰক বগেৰা বগেৰা বহুত পাব কিন্তু মই নিজৰ আপোনাৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ এই যিকেইটা মই টিপছ দিছোঁ এইকেইটা আপোনালোকে ক'তো নাপায় আপোনালোকৰ যদি ফোৰআৰ্মছ ডাঙৰ কৰিব ইচ্ছা আছে অনলি এখন ৰুটিন ফ'ল' কৰি আপোনালোকে কেতিয়াও আপোনাৰ ফোৰআৰ্মছ ডাঙৰ কৰিব নোৱাৰে ন' ডাউট আপোনাক ৰুটিন লাগিব এক্সাৰচাইজটোতো কৰিবই লাগিব মাছুলত বাট মোৰ এই টিপছ এণ্ড ট্ৰিক্সকেইটা আপোনালোকে শুনি লওক ফাৰ্ষ্ট মই আপোনালোক যেনেকৈ ক'লোঁ যে আমাৰ যিমান দৈনন্দিন কাম আছে সকলোতে আমাৰ আপাৰ বডিত যদি ৱৰ্ক হৈ আছে তাতে আমাৰ গ্ৰিপ যদি ধৰিছোঁ সদায় ফোৰআৰ্মছ ৱৰ্ক কৰিব আৰু ফোৰআৰ্মছটো ৱৰ্ক কৰা মানে কি আপোনালোকৰ ডেইলি ৱৰ্ক হৈ আছে আপুনি জিমত গৈ কিবা যদি এটা এক্সাৰচাইজো কৰিছে সেইটো তাৰ কাৰণে ইনাফ নহয় যি মাছলত আপোনাৰ ডেইলি ৱৰ্ক হৈ থাকে সেই মাছলটোক আপোনালোকে যদি জিমত গৈ নৰ্মেলি এখন ৱৰ্কআউট কৰি আছে তেনেস্থলত মাছলটো এনেকুৱা ফিল কেতিয়াও নহ'ব যে এক্সট্ৰা অৰ্ডিনাৰী কিবা মোৰ এটা হৈছে মই মাছলটো ডাঙৰ হ'ব লাগে আপোনালোকে যদি মাছলটো ডাঙৰ কৰিব লাগে যিকোনো মাছলতে হওক আপোনালোকে তাক হিট কৰিব লাগিব ভালকৈ একেবাৰে এক্সাৰচাইজটো কৰিব লাগিব মাছলটোৱে আপোনাৰ কেটাবলিক ফেজ পাব লাগিব ফেটিক হ'ব লাগিব সেইবিলাক আৰু ইমান মই বুজাব নাযাওঁ তেতিয়াহে আপোনালোকৰ মাছল ৰিপেয়াৰ হ'ব নতুন চেল গঠন হ'ব গোটেইখিনি হ'ব চ' কথাটো সেইটোৱে যে আপোনালোকে পাৰ্টিকুলাৰ এখন ৰুটিন কৰি এখন ৰুটিন ফ'ল' কৰি আপোনালোকে ফোৰআৰ্মছটো ডাঙৰ কৰিব নোৱাৰে এতিয়া মোৰ নেক্সট টিপছটো হৈছে আপোনালোকৰ কাৰণে যে আপোনালোকে যিকোনো এক্সাৰচাইজ কৰে মই দৈনন্দিন জীৱনততো যিখিনি কৰিছে আপোনালোকে কৰিছে বাট জিমত আপোনালোকে যিখিনি এক্সাৰচাইজ কৰে যদি আপোনালোকে হেভি এক্সাৰচাইজ কৰি আছে হেভি ইন দ্য চেন্স মই এইটো কোৱা নাই যে আপোনালোকে দাঙিব নোৱাৰে তথাপিও দাঙি আছে বেয়া ফৰ্মত দাঙি আছে বেয়া প্ৰেছাৰত দাঙি আছে মই সেইটো কোৱা নাই যিখিনি দাঙিব পাৰে সেইখিনি যদি আপুনি হেভি এক্সাৰচাইজ কৰি আছে আপাৰ বডি এক্সাৰচাইজ কৰি আছে হেভিত আপোনাৰ ধৰক বেঞ্চ প্ৰেছ হ'ল ডেড লিফ্ট হ'ল আপুনি ৰোয়িং মুভমেণ্ট হ'ল যিয়ে নকৰক আপোনাৰ যদি গ্ৰিপটো ঠিক আছে আপোনাৰ ফোৰআৰ্মছ ৱৰ্ক কৰিব
আৰু আপোনালোকে যদি ভালকৈ গ্ৰিপটো লৈছে তেন্তে আপোনালোকে যিখিনি ধৰক আপোনালোকৰ এটা পাৰ্টিকুলাৰ ৰুটিন আছে ফৰআৰ্মছৰ কাৰণে বা মই যিটো আপোনালোকক ডিম সেইটো কৰিব তাৰ লগত যদি মই এইটো যিটো কথা ক'লোঁ যে আপোনালোকে গ্ৰিপটো যদি ভালকৈ লৈ একদম টাইট কৰি লৈ যদি আপোনালোকে এক্সাৰচাইজ কৰে তেতিয়া ডাবল বেনিফিটছ পাব থাৰ্ড মোৰ টিপছটো হৈছে আপোনালোকে যিকোনো এক্সাৰচাইজ কৰোঁতে ফুল ৰেঞ্জ অফ মোশ্যন আৰু আপোনাৰ হোল্ডিং দুটা পাৰ্টত বহুতো ট্ৰেইনাৰৰ বহুত মতভেদ আছে কোনোবাই কয় আপোনাৰ হোল্ডিং যদি আপোনালোকে এক্সাৰচাইজ কৰি আছে তেতিয়াহ'লে আপোনাৰ ফৰআৰ্মছত বেছিকৈ টাচ হৈ আছে বা কিছুমানে কয় যদি আপোনালোকে ফুল ৰেঞ্জ অফ মোশ্যনত কৰিছে তেতিয়া আপোনাৰ ফৰআৰ্মছত বেছিকৈ টাচ হৈছে বাট মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কওঁ দুয়োটা জৰুৰী হয় বেলেগ কথা নুশুনিব মই যেনেকৈ আপোনাক কৈছোঁ যে ইউটিউবত বা আপোনালোকে গুগলত যদি যায় এৰাউণ্ড হাজাৰ লাখ আপোনালোকে ৱৰ্কআউট ৰুটিন পাব ফৰআৰ্মছৰ কাৰণে আপোনালোক কনফিউজ হৈ যাব চ' মই কওঁ আপোনালোকৰ কাৰণে দুয়োটা জৰুৰী হয় আপোনাৰ হোল্ডিঙো জৰুৰী হয় আৰু আপোনাৰ ফুল ৰেঞ্জ অফ মোশ্যনটোও জৰুৰী হয় যদি আপোনাৰ ফৰআৰ্মছ ডাঙৰ কৰিবলগীয়া আছে কাৰণ আপোনালোকে যিকোনো এটা এক্সাৰচাইজ কৰিছে বাইচেপৰ মই এটা আপোনাক উদাহৰণ দিছোঁ যে বাইচেপৰ আপোনালোকে ৱৰ্কআউট কৰিছে আপোনালোকে যদি বাইচেপটো ৱৰ্কআউট কৰোঁতে আপোনালোকে বাৰটো যদি তলত বা ওপৰত হোল্ড কৰিছে আপোনাৰ যদি গ্ৰিপ ঠিকে আছে তেতিয়াও আপোনাৰ ফৰআৰ্মছত ৱৰ্ক হৈ থাকিব ধৰক আপোনালোকে বাৰটো ওপৰত উঠাই হোল্ড কৰি আছে তেতিয়া নো ডাউট আপোনাৰ বাইচেপত প্ৰেছাৰ থাকিব বাট আপুনি যিটো গ্ৰিপ লৈ আছে সেইটোৰ কাৰণে আপোনাৰ ফৰআৰ্মছেও ইয়াতে কাম কৰিব আৰু তেনেকৈ মই যদি কওঁ ৰেঞ্জ অফ মোশ্যন ফুল ৰেঞ্জ অফ মোশ্যনতো ছেম আপোনালোকে যদি ফুল ৰেঞ্জ অফ মোশ্যনেদিও কৰি আছে তেনেকৈ বাইচেপটো মাৰি আছে তেতিয়াও আপোনালোকৰ গ্ৰিপ যদি ঠিক আছে তেতিয়াহ'লে আপোনাৰ গোটেই ফৰআৰ্মছটো ইউজ হ'বই কাৰণ উইডাউট ফৰআৰ্মছৰ পাৱাৰ আপোনালোকে কোনো এটা বস্তু কেৰি কৰিব নোৱাৰে সেইকাৰণে মই নেক্সট পাৰ্টত আপোনালোকক যিটো আপোনালোকক ৰুটিন দিম তাতে আপোনাৰ গোটেইখিনি থাকিব ফুল ৰেঞ্জ অফ মোশ্যনতো ৱৰ্কআউট থাকিব হোল্ডিং এক্সাৰচাইজো থাকিব গোটেইখিনি থাকিব আপোনালোকে মাত্ৰ সেই এক্সাৰচাইজকেইটা কৰাৰ উপৰিও মই যিকেইটা আপোনালোকক আজি পইণ্ট ক'লোঁ সেইকেইটাত মন দিয়ক তেতিয়াহে আপোনালোকে কমপ্লিট ৰিজাল্ট পাব আদাৰৱাইজ তেনেকুৱা ৰিজাল্ট নাপায় আপোনালোকে যিমান ফৰআৰ্মছৰ ৰুটিন ফ'ল' কৰক যদি এই টিপছ এণ্ড ট্ৰিক্সকেইটা যদি আপোনালোকে ফ'ল' নকৰে তেতিয়াহ'লে আপোনালোকে ৰিজাল্ট নাপায় চ' গাইজ আজিৰ ভিডিঅ'টোত আপোনালোকক আমি বুজালোঁ যে ফৰআৰ্মছৰ এনাটমি কেনেকুৱা নেক্সট আপোনালোকৰ ফৰআৰ্মছটো যিহেতু আপোনালোকৰ দৈনন্দিন কামতো ব্যস্ত হৈ থাকে চ' ইয়াক নৰ্মেল ৱৰ্কআউটত আপোনালোকে ডাঙৰ কৰিব নোৱাৰে তাৰপিছত হৈছে আপোনাৰ গ্ৰিপ গ্ৰিপ মেইন যিকোনো আপোনাৰ আপাৰ বডি কৰক লোৱাৰ বডি কৰক এক্সাৰচাইজত গ্ৰিপটো মেইন গ্ৰিপটো যদি আপোনালোকে ভালকৈ কৰি থাকে তেতিয়াহ'লে আপোনালোকৰ বেনিফিটছ ডাবল হৈ যাব থাৰ্ড আপোনালোকক মই কৈছোঁ যে হোল্ডিং হওক বা আপোনাৰ ফুল ৰেঞ্জ অফ মোশ্যন হওক তাতে আপোনালোকে কনফিউজন নহ'ব দুয়োটা ভাল আপোনাৰ কাৰণে এতিয়া নেক্সট পাৰ্টত মই আপোনালোকক ফৰআৰ্মছৰ এক্সাৰচাইজটো কৰাই দেখাই দিম তাৰপিছত কেনেকৈ কৰিব লাগে কিমান ছেটকৈ কৰিব লাগে বা কিমান হোল্ডিং কৰিব লাগে কি কৰিব লাগে গোটেইখিনি আপোনালোকক তাতে বুজাই দিম চ' আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে দেন লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক